ଦେଖନ୍ତୁ ଗତ ଦୁଇଦିନ ଧରି ବିଧାନସଭାର ପବିତ୍ର ଗୃହ ଭିତରେ ଚବିଶ ବର୍ଷ ଶାସନ ଦାୟିତ୍ୱରେ ଥିବା ଏବଂ ମା'କୁ ସମ୍ମାନ କହୁଥିବା ବିଜୁ ଜନତା ଦଳର ଯେଉଁଭଳି ଭାବରେ ଆଚରଣ ରହିଲା ତାକୁ କେବଳ ବିଧାନସଭା ଗୃହ ଭିତରେ ଥିବା ସଦସ୍ୟମାନେ ନୁହଁ ବରଂ ସାରା ଓଡ଼ିଶାବାସୀ ଏହାକୁ ନିନ୍ଦା କରିଛନ୍ତି ଏବଂ ଆଜି ବିଧାନସଭାଗୃହ ଭିତରେ ସରକାରୀ ଦଳର ମୁଖ୍ୟ ସଚେତକ ଏକ ପ୍ରସ୍ତାବ ଆଗତ କରିଥିଲେ ଯେଉଁଥିରେ ଗତ ଦୁଇଦିନ ଧରି ବିଶେଷକରି ଗତକାଲି ଯେଉଁଭଳି ଭାବରେ ଜଣେ ମହିଳା ବାଚସ୍କତିଙ୍କର ପୋଡ଼ିଅମ୍ ଉପରେ ଚପଲ ପିନ୍ଧି ଚଢ଼ିଯିବା ଗୋଡ଼ ଥୋଇଦେବା ଯେଉଁ ଘଟଣା ହୋଇଥିଲା ସେ ଘଟଣାରେ ଯେଉଁ ଦୁଇଜଣ ବିଧାନସଭାର ସଦସ୍ୟ শ্ৰীযুক্ত ৰোমাঞ্চন বিশ্বাল শ্ৰী মাধৱ ধডাং তৰুদ্ধেৰে নিন্দা প্ৰস্তাৱ ভৰসনা প্ৰস্তাৱ আগত কৰিলে তাহ বিধানসভা গৃহৰে গৃহীত হৈ ভাবুচি এই ভৰসনা ইয়ে নিন্দমছে কম বিজু জনা দল জনে মহ বাচসতি প্ৰভাৱ আচৰণ কৰিবকে এতিয়া নিশ্চিতভাৱে শিক্ষা লাভ কৰোঁ বুলি আমি আশা কৰোঁ দেখু भारतवर्षर अनेक राज्य ओबीसी मी संरक्षण व्यवस्था होईल विगत चौश वर्ष भेर ओडीशा भेटर ना शिक्षा क्षेत्र ना, ना निर्वाचन विशेषकरी पंचायत निर्वाचनं जो मे ओबीसी मला প্রতারণা কলে যে কেবে চিন্তা কলে না আজ সে গৃহ ভিতরে ছেড়া হয়ে সংরক্ষণ কথা কুচে কড়িঙ্গ নগরের আদিবাসী মান হাত কাটিকি নেই যে গত বিধানসভায় আদিবাসী মান জমি কিভাবে ভাবে হড়প করবে তাপমে যে প্রস্তাব আনি ভারতীয় জনতা পার্টির প্রবল বিরোধ পরে নেলে। আদিবাসী মান সুৰক্ষা কথা কুচন আদিবাসী মানৰ ৰিজৰবেচন কথা কৈ মনে ৰখিব কথা এই ভাৰতীয় জনতা পাৰ্টি অটল বিহাৰী বাজপেয়ী প্ৰথম প্ৰধানমন্ত্ৰী যেতিয়া হেলে আদিব স্বতন্ত্ৰ মন্ত্ৰালয় প্ৰষ্ঠা কৰিলেশাৰ বৰপুত্ৰ জে জোল ৰামক তাৰ দায়িত্ব নৰেন্দ্ৰ মোদী চৰকাৰে জনে আদিব মহিল ভাৰতৰ প্ৰথম নাগৰিক ৰাষ্ট্ৰপতি ভা পদৰে আছিলে ইয়ে ওড়া আদিবাসী মানে গৰ্ৱ আৰু গৌৰৱৰ কথা ভাৰতীয় জনতা পাৰ্টিৰ যেতিয়া প্ৰথম চৰকাৰ আজি ওড়াৰে হৈছিল জনেধাৰণ আদিবাসী ঘৰৰ পু আজি লোকৰ মুখ্যমন্ত্ৰী হৈছিল আজি ভাৰতীয় জনতা পাৰ্টি আদিবাসী কথা শিখাইবে জবাব দবা কথা চিশ বর্ষ ভিতরে ওবি আদিবাসী মানুষ হরিজন মানুষ কবাব দেওয়ার প্রত্যেক ইয়ে বিধানসভা গৃহক কিভাবে ভাবে অপ্রসঙ্গ প্রসঙ্গ করে অচল করবে তার ব্যবস্থা করছেন অত্যন্ত দুর্ভাগ্যজনক কথা যদি আপনারিটি ভাল লাগল তবে আমার চ্যানেল সেয়ার ও সবসক্রাইব করা জমাবি ভুল